नमस्कार बंधु बान्धवी मोर चेनेल अल टिप्स आसाम आपनलोक स्वागत जानाइछो। बंधु बान्धवी मोर एक नतुन नतुन आहिबोलगिया भिडिओबोर पाबर बाबे सब्सक्राइब करि काखते थका बेल आइकनटो टिपि दिबो जाते मै आपलोड करा भिडिओबोर आपुना मोबाइलत नोटिफिकेशनर द्वारा पाइ गइ थाके। बंधु बान्धवी आज मैं कथा पातिम मा लक्ष्मीये कैसे एटा नियमेरे करिले आपुना घरलै आहिब धन सम्पद आरु सुख शांति। बंधुसकल एने कोन आछे मा लक्ष्मी कृपा पाबलै इच्छा नकरे? जदि आपुनि मा लक्ष्मी कृपा पाबलै बिचारिछे तेन्ते कमेन्टत निश्चय लिखक जय मा लक्ष्मी। बंधुसकल धन नाथाकिले जीवनटो मिसा, धन नाथाकिले আপুনি একো বস্তু ক্রয় কৰিবলৈ নোৱাৰে। আজি মই এনেকুৱা এটা উপায় কথা পাতিম যিটো আপুনি ৰবিবাৰে কৰিব পাৰিব, কিয়নো ৰবিবাৰ দিনটো সূৰ্যদেৱৰ দিন আৰু সূৰ্যদেৱক সুখ সমৃদ্ধিৰ প্ৰতীক মনা হয়। যদি আপোনাৰ ঘৰখনত সুখ সমৃদ্ধি পাবলৈ বিচাৰিছে তেন্তে ৰবিবাৰে ৰাতি শোৱাৰ সময়ত নিজৰ মূৰত শিথানত এক গিলাচ পানীত অলপ গাখীৰ দি শুই থাকক। কিন্তু এই কথা মনত ৰাখিব, আপুনি শুই থাকোঁতে আপোনাৰ হাত লাগি গ্লাছটো পানী পৰি নাযায়। ৰাতিপুৱা শুই উঠি স্নান কৰাৰ পাছত আঁহত গছৰ শিপাত ঢালি দিব। এনে কৰিলে আপোনাৰ ঘৰলৈ ধন আহিব, লগতে আপোনাৰ মনটো শান্ত হৈ পৰিব। মনা হয় ৰবিবাৰ দিনটোত কলা তিল বা কলা উৰহি দান কৰিলে জীৱনত আহিবলগীয়া সকলো সমস্যা অন্ত হ'ব। ইয়াৰ উপৰিও আপোনাৰ ওপৰত শনিদেৱৰ কৃপা বনিব। ৰবিবাৰে দিনা ৰাতিপুৱা সোনকালে উঠি সূৰ্যদেৱক জল অৰ্পণ কৰিব। জল অৰ্পণ কৰোঁতে সূৰ্যদেৱক জলতে দৃশ্যমান কৰিব। এনে কৰিলে চকু দৃষ্টি বাঢ়ে আৰু আপোনাৰ বেমাৰৰ পৰাও বাচি থাকিব পাৰিব আৰু আপোনাৰ ঘৰৰ সদস্যসকলৰ বেমাৰৰ পৰা বাচি থাকিব। ইয়াৰ বাহিৰে সূৰ্যদেৱক জল অৰ্পণ কৰোঁতে এই মন্ত্ৰ উচ্চাৰণ কৰি থাকিব, ওম সূৰ্যদেৱায় নমঃ, ওম সূৰ্যদেৱায় নমঃ, ওম সূৰ্যদেৱায় নমঃ। এই মন্ত্ৰৰ দ্বাৰা সূৰ্যদেৱৰ কৃপা পোৱাৰ লগতে মা লক্ষ্মীৰ আশীৰ্বাদ প্ৰাপ্ত হয়। ৰবিবাৰে দিনত ছয়মুখী ঘৃ প্ৰদীপ আহত গছৰ তলত অৰ্পণ কৰিব। এনে কৰিলে বেপাৰতো ধন বৃদ্ধি হয়, তাৰ লগতে ঘৰলৈ ধন অহাৰ পথ খুলি যায়। ইমানেই নহয়, ঘৰলৈ অহা সকলো দুখ আঁতৰ হয়। বন্ধু বান্ধৱীসকল আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।